नमस्कार बंधुसकल मोर मिटी चेनेल आपनाक स्वागतम जनाइछो आरो आजि मय जाबोले उलाइछो भारत भुटान सीमांत थका जिखन गेट गेटर हितु पारे भुटान आरो इतु पारे भारत अर्थात आमार अहोम এখন দেশৰ পৰা যদি আন এখন দেশলৈ যাব লগা হয় তেতিয়াহ'লে বিভিন্ন ধৰণৰ কাগজৰ দৰকাৰ হয় আৰু সেইবোৰ কাগজ আপুনি সেই গেটৰ ওচৰতে কৰিব পাৰি যাবলৈ কাৰণে আৰু গাড়ীসমূহো তেনেকৈ কৰি কৰি যায় ভিতৰলৈ সোমাই যায় আৰু এনেকৈ গৈ গৈ এখন গৰু গাড়ী পালোঁ যিখন গাড়ীত ধান অনা হৈছে পথাৰৰ পৰা আৰু চাওক এয়া গৰুৱে ধান আনি আছে আৰু এনেকৈ গৈ গৈ এটা এছ এছ বি কেম্প পালোঁ যিটো কেম্প আমাৰ ভাৰত ভূটান সীমান্তত থকা যিটো বৰ্ডাৰ কিনাৰতে এনেকৈ কেম্পটো তাতে আছে আমাৰ সুৰক্ষাৰ কাৰণে চাওক এইটো কেম্পটো এছ এছ বি কেম্প আমাৰ ভাৰতত বলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এতিয়া আহি পাই গ'লোঁ ভূটান বৰ্ডাৰ আৰু গেটটো এইখনে আছে প্ৰকাণ্ড গেটখন যিখন ভূটানৰ গেট আৰু সেইটো পাৰে ভূটান এৰিয়া আৰু এইটো পাৰে আমাৰ ইণ্ডিয়া আৰু এনেকৈ গাড়ীবিলাক যাবলৈ দিয়া হয় আৰু এই গাড়ী আহি আছে গাড়ীবোৰ এনেকৈ ইণ্ডিয়াৰ পৰা গাড়ীবোৰ গৈ থাকে আৰু তাতে গেট আছে গেটত আপোনাৰ গেট অট'মেটিকলি খুলি যায় আৰু অট'মেটিকলি টাইম ছিষ্টেম কৰিছে আৰু গাড়ীসমূহ এনেকৈ চেনিটাইজ কৰা হয় চেনিটাইজ কৰিয়ে গাড়ীবোৰ ফটোৱা হয় ভিতৰলৈ ভূটানলৈ গ'লে যেনেকৈ আমাৰ গাড়ীবোৰ চেনিটাইজাৰ কৰা হয় গেটত ঠিক তেনেধৰণে যদি আমাৰ ভাৰতত বা অসমলৈ অহা সময়তো যদি গাড়ীবোৰ তেনেকৈ কনেকশ্যন দিয়া হ'লে হয় কৰোণাৰ পৰা তো বহুত ভাল হ'লে হয় কৰোণা হয়তো নোহোৱা হ'লে হয় গতিকে চেনিটাইজাৰ কৰা হিচাপ দেখা দিয়ে এনেকৈ চেনিটাইজাৰ কৰা হিচাপ মানে ফৌজে ফৌজ ভূটানৰ আনিব গ'লে এনেকৈ গাড়ীবোৰ গৈ আছে চাওক এয়া আমাৰ ইণ্ডিয়াৰ গাড়ী ৰঙা টাইপৰ এইখন যিখন নাম্বাৰ প্লেটখন আছে এইখনে হ'ল ভূটানৰ গাড়ী বি পি লিখা আছে বি পি 1A01C2 এনেকৈ আছে ভূটানৰ গাড়ী লিখা আছে ভূটান বুলি ওপৰত ভূটানৰ গাড়ী এনেকৈ গাড়ীসমূহ যাবলৈ কাৰণে পাছ লাগে পাছত পাছ দৰকাৰ হয় আৰু পাছলৈ গাড়ীবোৰ যাব দিয়া হয় এনেকৈ যিহেতু গাড়ী পাছ যিখন গাড়ী পাছ পালে এইখন গাড়ী গ'ল অলৰেডি আৰু এইসমূহ গাড়ী ৰখি আছে ভূটান এৰিয়াৰ বৰ্ডাৰত কেনেকুৱা লাগিছে এয়া ভূটান এৰিয়াত আহিব ভালে লাগিছে ভূটান এৰিয়াত আহি এই প্ৰথম আহিব নোৱাৰি প্ৰথম হয় চাই ভাল লাগিছে ভাল লাগিছে সোমাবলৈ ইচ্ছা আছিলে পিছে সোমাব নিদিয়ে বুলি গাড়ীতে উঠি যায় নেকি মনে মনে সেইফালে পিছফালে পিছফালে চিলিণ্ডাৰৰ লগত কিবা কোম্পানীয়ে কাম কৰি আছে ওলা কিবা